ডক্টৰ হীৰেণ গোহাঁইৰ কবিতা দিনান্ত। দিনান্তৰ ৰঙীন সমদলে পালেহি আশ্ৰয়। কজলা চূড়াৰ এই পাহাৰৰ সিপাৰত, দুপৰৰ যাত্ৰাৰ শেষত বলাকাৰ নীৰ আছে য'ত। শূন্য কৰি সেউজ বুলীয়া বুকু পথাৰৰ বগলীৰ জাক গলুৰি, আগন্তুক এন্ধাৰৰ উদ্যত ফেঁচাৰ বাবে এৰি। আহঁতৰ হেজাৰ ডালত পৰি পৰি দুস্বপ্ন বিকৃত দেহে কত শগুনৰ সশব্দে ডেউকা জোকাৰে। নিশাৰ নিজম আহি পোৱাৰ আগেয়ে পাহাৰৰ মায়াবী বৃত্তৰ বহু অলক্ষিত কপৌ বিন্দুৰ কাৰুণ্য বাগৰি পৰি বতাহ উপচে। হালধীয়া গঞাবাট বটতাল বগৰীৰ তলে তলে বহুদূৰ গৈ উদাস উতলা হয় সেই গীত শুনি। ময়ো শুনো সেই গীত। সেই মহাশূন্যতাত বুৰ যায় হিয়াৰ উৰুঙা শাশ্বত বিষাদ বান। দিনান্তৰৰ অন্তিম স্বৰত এঙামুৰি দি উঠে বুঢ়া আহঁতৰ ডালে পাতে। চলমান পথৰ দাঁতিত মোক বান্ধি ৰাখে ক্ষণিকৰ বাবে। সেই গীতে সুৰ লভে সেই দিগন্তত, পাহাৰ পথাৰ মিলে গৈ য'ত। সুৰুজ বুঢ়াৰ আগে দেখা পোৱা হলে জীৱনৰ সুৰুজৰ কঁপনি উঠে ক'ত।